হাইলাকান্দি জেলার কৃষি বিভাগের চরম গাফিলতির বাবে বঞ্চিত হয়েছে প্রকৃত কৃষক। ক্ষমতার প্রভাব দেখাই প্রকৃত কৃষকক বঞ্চিত করে সরকারি আসনি ট্রেক্টর বিতরণের নাম আহিছে হাইলাকান্দি সমষ্টির বিধায়ক জাকির হোসেন লস্করের পুত্র জাহাঙ্গীর আলাহী লস্কর। প্রশ্ন উত্থাপন হয়, এইজন বিধায়ক পুত্রই কেনে কৃষক হল? বিধায়ক পুত্র জাহাঙ্গীর আলাহী লস্করে অনুমোদন পাই মাটিজুড়ি ইউথ ফার্মর প্রডিউসার কোম্পানি লিমিটেড নামেরে সরকারি ট্রেক্টর আসনি। যোগ্য কৃষকক বঞ্চিত করে বিধায়ক পুত্রই সরকারি আসনি ট্রেক্টর পার পিছতে এটা হাইলাকান্দিত প্রতিবাদর জোয়ার উঠিছে। হাইলাকান্দির পৰা সুরজিৎ দে, রিপোর্ট এনি ভারত 24। রব, আপনি যে একটা অপরাধ করবল গে আছে আপনি জানেনে? এই নাবালিকা গরাকিক এতিয়াই বিয়াত বহুয়াটো যে একটা অপরাধ আপনি জানেনে? অপরাধ কেনে কই? মোর সোয়ালি, মোর কথা তুমি জিয়েই নুকুয়া ভুয়া। 18 বছরৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপরাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা করার বয়স, খেলা ধুলা করার বয়স। তাই খেলিবলৈ দিয়ক, পড়িবলৈ দিয়ক, আর সাব এদিন আপুনি তাইক লৈ গৌরব অনুভব করিব পাৰিব। এতিয়াই তাইক সংসারৰ বুজা দি তাইৰ ভৱিষ্যৎ জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে। মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা লড়া ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যৎ অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব। নমস্কাৰ, মই অজয় ফুকন আৰু এইখিনিতে সমূহ এনি ভাৰত চেনেলটোৰ যিসকল কৰ্মকৰ্তা আছে সকলোৰে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত। আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে। সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গানে কি আনে। আচলতে জুবিন দাৰ সেই গীতৰ আধাৰত আমাৰ হিৰুদাই লিখা সেই গীতটি গানে কি আনে। এই গানে কি আনে নামৰ এটি তেওঁলোকে সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে আৰু 15 আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব। প্ৰথম অডিশ্যন অসমৰ ধেমাজি জিলাত আৰম্ভ কৰিব। গতিকে সমূহ যিসকল প্ৰতিভা আছে, যিসকলে গান ভাল পায়, যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে, এই ৰিয়েলিটি শ্ব'ত গানে কি আনে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব। লগতে ইয়াতে পুৰস্কাৰ আছেই, বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগত আপোনালোক প্ৰতিষ্ঠা লাভ কৰিব। গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব, আমিও আছোঁ আৰু সকলোকে আমি লগ পাম। ধন্যবাদ।